Hello everyone, Namaskar. Apnaluk akun ke mo YouTube channel to swagatam janaisu. Mo YouTube channel to khula bahut dine hol kintu video edibo parnasilu. Hehe, aji moi Naharkotia Joypur Tipamole joa eta video agbohaisu. Aro apnaluke sabosan kenoka ami etia goisu Naharkotia Joypur Tipamole. Ahi ahi ami ahomor asthayi rajdhani Tipam thai dokhor paluhi. আপোনালোকে সকছন কি সুন্দর পরিবেশ সারিউ ফালে কেবল বাগান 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 ইয়াতে আছিল আহোম রাজ্যৰ প্ৰথম ৰাজধানী সুকাফাই আহি পাটকাই পৰ্বত পাৰ হৈ হুকং ভেলি এৰি আহি 13 বছৰ দিন বিভিন্ন ঠাইত খেতি কৰি থাকি থাকি আহি অসমত ভৰি দিলেহি আৰু সেই দিনটোকে কোৱা হয় অসম দিবস গৈ গৈ আমি ওপৰ পালোহি ওপৰত দেউহাল থানে ভাগ আছে তাতে আমি সকলোৱে পূজা পাতল কৰি ললোঁ আৰু মোৰ লগত গৈছে মোৰ মাহি আৰু মোৰ মা আৰু মোৰ মিষ্টাৰ দেউতাও আহিছে কিন্তু দেউতাক ভিডিঅ'ত উঠা নহ'ল ইমান ধুনীয়া বতাহ মাৰি আছে নহয় ইমান এটা ভাল পৰিৱেশ মই আপোনালোকক এখন ফটো দেখাম এই ফটোখনৰ বেক চাইডে থকা নদীখন হ'ল বুঢ়ীদিহিং নদী আপোনালোকে চাওকচোন চাৰিওফালে কেৱল বাগান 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 আপোনালোকে সঁচাকৈ যদি সেউজীয়া ৰংটো ভাল পায় তেন্তে ইয়াত নহাকৈ নাথাকিব কিন্তু দুয়োফালে বাগানৰ মাজত এটা সৰু চিৰিয়ে আমি তললৈ গৈ আছো তললৈ নামি আহোঁতে ইমান এটা ভাগৰ লাগিছে নহয় এয়াই আছিল আহোমৰ অস্থায়ী ৰাজধানী টিপাম এই টিপামৰ এটা সৰু ভিডিঅ' আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিলোঁ যদি সঁচাকৈ ভিডিঅ'টো চাই ভাল পালে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব